অসমত যোৱা এসপ্তাহত হ্রাস পাইছে কোভিড আক্রান্ত সংখ্যা। বর্তমান 37,000-ৰ পৰা 29,000-লৈ নামিছে আক্রান্ত সংখ্যা। পূজার সময়লৈ যদি এই ধারা অব্যাহত থাকে তেন্তে এই মাহৰ শেষলৈ কোভিডৰ বিৰুদ্ধে যুদ্ধত আমি সফল হ'ব পাৰিম। অসমত হ্রাস পাইছে এতিয়া প্রতিদিনে কোভিডত আক্রান্ত লোকৰ সংখ্যা আৰু এই সুখবৰ আগবঢ়ালে স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। করোনাত আমি যোৱা 7 দিনত কোভিড 19ৰ পৰিৱেশ ৰাজ্যখনত যথেষ্ট উন্নত হৈছে। এটা সময়ত 37,000 আমাৰ লগত কেছ হৈছিল। যোৱা ছমাহত কেছ কোনো দিনেই কমা নাছিল, নিৰন্তৰ বাঢ়ি আছিলে। কিন্তু যোৱা 7টা দিনত 35,000-ৰ পৰা কেছ কমি আহি 29,000 পাইছে। 8 যিটো আমাৰ পজিটিভিটি ৰেট 8-9ৰ মাজত আছিল, সেইটো এতিয়া 3-4ৰ মাজত আহিছে। পূজাখন যদি আমি ভাল কৰি পাৰ কৰি দিব পাৰোঁ, পূজাৰ সময়ত যদি নতুনকৈ সংক্ৰমণ নহয়, তেতিয়াহ'লে মই নিশ্চিত যে কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰু কমিব। কিন্তু যদি পূজাৰ সময়ত আমি আৰু বেছি ইনফেক্টেড কৰি দিওঁ, তেতিয়াহ'লে হয়তো যোৱা 7 দিনত যিটো আমি পজিটিভ ছিগনেল দেখিছোঁ সেইটো খুব চমু হ'ব আৰু হয়তো আমি নতুন সংক্রমণ দেখা পাব পাৰো। সেইকাৰণে ৰাইজে চৰকাৰক সহযোগিতা কৰিলে আমি কৰোনা ভাইৰাছৰ যুঁজখনত বহুদূৰ আগুৱাই যাব পাৰো।